জনজাতি সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতি অসমৰ আহ্বানত অনুষ্ঠিত আজিৰ এই বিশেষ ৰাজনৈতিক অভিৱৰ্তনে চি চি টুৱাৰ বাইছটা সংগঠনৰ উপৰিও অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় পোন্ধৰটা সংগঠনৰ নেতৃবৃন্দৰ উপস্থিতি ৰাভা হাছং অট'নমাছ কাউঞ্চিলৰ মুখ্য কাৰ্যবাহী সদস্য টংকৰ টংকেশ্বৰ ৰাভা মিচিং স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষ সুনীল পেগু কাৰ্যবাহী সদস্য জোহান দলে কাৰ্যবাহী সদস্য নৰেশ কুম্বাং কাৰ্যবাহী সদস্য বিজু পেগুৰ উপস্থিতিত আজিৰ প্ৰতিনিধি সভাই এক নতুন ৰাজনৈতিক মঞ্চৰ জন্ম দিয়াত সৰ্বসন্মতিক্ৰমে সমৰ্থন ব্যক্ত কৰে আৰু নতুন যি ৰাজনৈতিক মঞ্চ আজি জন্ম লাভ কৰিলে তাৰ নামটো হ'ল অসম ভূমিপুত্ৰ মঞ্চ অসম ভূমিপুত্ৰ মঞ্চ আজি জন্ম লাভ কৰাৰ আজি এই শুভ মুহূৰ্তত আপোনালোক সকলোকে আমি আদৰণি জনাইছোঁ বিশেষকৈ ইছ্যুভিত্তিক জনজাতিসকলৰ দীৰ্ঘদিনীয়া যিবোৰ বিষয় যিবোৰ সমস্যা এই সমস্যাবিলাকক সমাধানৰ ক্ষেত্ৰত বৰ্তমানৰ চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু বিগত সময়ছোৱাত আগৰ চৰকাৰবোৰেও বা কোনো প্ৰতিষ্ঠিত ৰাজনৈতিক দল দলেই জনজাতিসকলৰ এই দীৰ্ঘদিনীয়া সমস্যাবিলাক সমাধানৰ কাৰণে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ পৰিপ্ৰেক্ষিতত অসমৰ জনজাতীয় সংগঠসম ক্ষোভিত হৈ নি নিজাববীয়া এক ৰা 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 ৰাজনৈতিক মঞ্চ জন্ম দিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰোঁ আৰু সেই সিদ্ধান্ত অনুসৰি সেই পৰিকল্পনা অনুযায়ী আজি এক নতুন ৰাজনৈতিক মঞ্চৰ জন্ম হৈছে অসম ভূমিপুত্ৰ মঞ্চই পৰৱৰ্তী সময়ত জনজাতিসকলৰ এই ইছ্যু আগুৱাই লৈ যাব আৰু ইছুভিত্তিক ৰাজনীতি কৰিব প্ৰতিষ্ঠিত ৰাজনৈতিক দল সি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলেই হওক বা আঞ্চলিক দলেই হওক অসমৰ ভূমিপুত্ৰ জনজাতিসকলৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰতিশ্ৰুতি প্ৰদান কৰা দলসমূহৰ লগত আমি আলোচনাত আমি মিলিত হ'ম এই নতুন দলৰ বিষয়ববীয়াসকলে তেওঁলোকৰ লগত আলাপ আলোচনাত মিলিত হ'ব আৰু প্ৰয়োজনত আগন্তুক একৈছ যি বিধানসভা নিৰ্বাচন এই নিৰ্বাচনতো আমি অংশগ্ৰহণ কৰাৰ কাৰণে পৰিকল্পনা যুগুত কৰিম যিবোৰ সংৰক্ষিত আসন আছে এই সংৰক্ষিত অনুসূচিত জনজাতি ভৈয়াম আৰু পাৰ্বত্যৰ সংৰক্ষিত আসনৰ উপৰিও বুজন সংখ্যক ভোটাৰ থকা বুজন সংখ্যক ট্ৰাইবেল ভোটাৰছে ডিচাইড কৰা কনষ্টিটুৱেঞ্চিবিলাকতো প্ৰাৰ্থিত্ব প্ৰদান কৰিবৰ কাৰণে বা যুঁজ দিবৰ কাৰণে আমি সংকল্প গ্ৰহণ কৰিম আজি জন্মগ্ৰহণ কৰাৰ পিছত পৰৱৰ্তী সময়ত সকলোৰে লগত আলোচনা বিলোচনা কৰি এই গোটেই সিদ্ধান্তখিনি আকৌ পুনৰবাৰ আপোনালোকক অৱগত কৰোৱা হ'ব আজি কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ সদনে গ্ৰহণ কৰিছে মই প্ৰথমতে ক্ষমা বিচাৰিব খোজোঁ যে মই খুব খেদাকৈ টাইপ কৰোঁতে বহুকেইটা শব্দ বানান ভুল হৈছে আৰু ক'ৰবাত ক'ৰবাত ড্ৰপ পৰি গৈছে আপোনালোকে কাইণ্ডলি সেইটো শুদ্ধ কৰি ল'ব বিগত সময়ছোৱাত ৰাজ্যৰ বিভিন্ন সৰু বৰ জনগোষ্ঠীয়ে ৰাজনৈতিক প্ৰতিনিধিত্বৰ ক্ষেত্ৰত সমূহ অধিকাৰ পাবলৈ সক্ষম হোৱা নাই বহু বহু এনেকুৱা স্মল ট্ৰাইবছ আছে যিবিলাকৰ আজিৰ তাৰিখলৈকে কোনো ধৰণৰ পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন নাই গতিকে এই ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠীৰো যাতে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন থাকে তেওঁলোকৰো যাতে সমপ্ৰতিনিধিত্ব থাকে সম অধিকাৰ পায় তাৰ কাৰণে নতুন এই সংগঠনে নতুন এই ৰাজনৈতিক মঞ্চই কাম কৰি যাব এটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ আজি সদনে গ্ৰহণ কৰিছে যোৱা আঠ অক্টোবৰ তাৰিখে নগাঁও জিলাৰ বামুণিত ইয়াতে বামুণী গ্ৰান্তৰ লালুং গাঁও আৰু আমদাং গাঁও বুলি জনজাতি কৃষকসকলৰ কৃষিভূমিৰ ওপৰত বোলডজাৰ চলোৱাৰ এটা ঘটনা সংঘটিত হৈছিল তো এইটো ৰায়তী মাটি ৰায়তী খতিয়ান থকাৰ পিছতো ৰায়তীসকলক কোনো ধৰণৰ প্ৰায়োৰ ন'টিছ চাৰ্ভ নকৰাকৈ কোনো ধৰণৰ জাননী জাৰি নকৰাকৈ তেওঁলোকক কোনো এটা কোম্পেনীক নগাঁও জিলা প্ৰশাসনে মাটিখিনি বিক্ৰী কৰে আৰু বিক্ৰী কৰাৰ পিছত সেই কোম্পেনীয়ে সেই ভূমিখিনি হস্তগত কৰিবলৈ গৈ এই আহি কাতি মানে আহিন কাতিমহীয়া ধান য'ত নেকি গেৰ মেলিছে তেনেকুৱা ধানৰ ওপৰতে বলডুজাৰ চলাইছে এই গোটেই ঘটনাটোক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু বিশেষকৈ অসম চৰকাৰ জনজাতিসকলৰ ভূমিপুত্ৰৰ ভূমি ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত তেওঁলোকক চিকিউৰিটি প্ৰদান কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বুলি আজি অভিৱৰ্তনে মত পোষণ কৰে দ্বিতীয় প্ৰস্তাৱটো হ'ল ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰি আছে এক লাখ খিলঞ্জীয়া মানুহক ভূমি পট্টা প্ৰদান কৰিব কিন্তু আমাৰ প্ৰশ্নটো হ'ল যুগ যুগ ধৰি ট্ৰাইবেল মানুহে ভোগদখল কৰি থকা মাটিত আজিলৈকে জৰীপ হোৱা নাই মাটি কাক দি আছে এক লাখ মাটি কাক পত্তা দি আছে য'ত নেকি আজি ট্ৰাইবেল বেল্টৰ ভূমিয়ে জৰিপ হোৱা নাই গতিকে আজিৰ অভিৱৰ্তনে সজোৰে দাবী উখাপন কৰিছে ৰাজ্য চৰকাৰে এই কথাটো স্পষ্ট কৰক ভূমিকাক প্ৰদান কৰা হৈছে আমাৰতো সন্দেহ হৈছে যে ট্ৰাইবেল বেল ব্লকৰ অন এনক্ৰছাৰ নন প্ৰটেক্টেড ক্লাছ অৱ পিপল তেওঁলোককো কিজানি ভূমিপট্টা প্ৰদান কৰিছে যিবিলাকৰ অৰ্হতা নাই ট্ৰাইবেল বেল ব্লকত তেওঁলোকে ভূমি পাবলৈ তেওঁলোকৰ অৰ্হতা যিখিনি থাকিব লাগে এইটো নন প্ৰটেক্টেড ক্লাছ অফ পিপুলকো দিয়া বুলি আমাৰ এটা সন্দেহ হৈছে গতিকে এটা স্পষ্ট কথা আমাক জনাব লাগে আৰু যুগ যুগ ধৰি জনজাতি লোকসকলে ভোগ দখল কৰি থকা যি শ্ৰেণীৰ মাটিয়েই নহওক কিয় যি ক্লাছেই নহওক কিয় এইখিনি জৰীপ কৰিব লাগিব আৰু জৰীপ কৰি সেই পৰিমাণৰ মাটি কেৱল তিনি বিঘা নহয় কেৱল আধা বিঘা নহয় চাপ'জ কোনোবাই ষাঠি বিঘা দখল কৰি থৈছে ভোক দখল কৰিছে কোনোবাই পাঁচ বিঘা ভোগ দখল কৰি আছে কাৰোবাৰ তাতকৈ বেছি মাটি ভোগ দখল কৰি আছে এই মাটিত সেই সম পৰিমাণৰ ভূমিপট্টা পদা প্ৰদান কৰিবলৈ আজিৰ অভিৱৰ্তনে দাবী জনাইছে ট্ৰাইবেল বেল ব্লক আমি সদায় কৈ থাকোঁ এভিকশ্যন নহ'ল এনক্ৰছমেণ্ট আছে লাৰ্জ স্কেল এনক্ৰছমেণ্ট হৈছে ট্ৰাইবেল বেল ব্ল ব্লকবিলাকত আমি দাবী কৰিছিলোঁ যে যোৱাবাৰ যেনেকৈ কাজিৰঙাত এলানি উচ্ছেদ কাৰ্য সম্পাদন হৈছিল সেই একেই মানে উপায় অৱলম্বন কৰি সেই একেই উচ্ছেদ কাৰ্য সম্পাদন কৰি ট্ৰাইবেল বেল ব্লকবিলাকো মুক্ত কৰিবৰ কাৰণে আমি দাবী জনাইছিলোঁ কিন্তু ৰাজ্য চৰকাৰে এটা মানে এটা পদক্ষেপো গ্ৰহণ কৰা আমি মানে দেখা নাপালোঁ বা কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহ'ল আজিৰ অভিৱৰ্তনে শীঘ্ৰে কাজিৰঙাত তেওঁলোকে যি উচ্ছেদ কাৰ্য সম্পাদন কৰিছিলে ঠিক একেই ধৰণে ট্ৰাইবেল বেল ব্লকবিলাকৰ পৰাও অবৈধ বেদখলকাৰীক উচ্ছেদ কৰি ট্ৰাইবেল বেল ব্লকৰ মাটিখিনি সুৰক্ষিত কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ চদেল ট্ৰাইব এণ্ড আদাৰ ট্ৰেডিশ্যনেল ফৰেষ্ট ডুৱেলাৰ্ছ ৰিকগনেশ্যন অফ ফৰেষ্ট ৰাইট এক্ট টু থাউজেণ্ড ছিক্স এই আইনমতে টু থাউজেণ্ড ফাইভৰ তিনি ডিচেম্বৰৰ আগৰ পৰা যদি কোনোবা ট্ৰাইবেল মানুহে বনাঞ্চলত বসবাস কৰাৰ তথ্য প্ৰমাণ আছে তেতিয়াহ'লে তেওঁলোকক ভূমিপত্তন দিব লাগে বা ভূমিস্বত্ব দিব লাগে লেণ্ড ৰাইট লেণ্ড টাইটেল তেওঁলোকে পায় এই আইনমতে আইন থকাৰ পিছতো কিন্তু অসমত আজিৰ তাৰিখৰ ৰিকগনেশ্যন অফ ফৰেষ্ট ৰাইট ইমপ্লিমেণ্ট হোৱা নাই ইমপ্লিমেণ্ট কৰিব লাগে আৰু এইটো আইন থকাৰ পিছতে আইনটো ইমপ্লিমেণ্ট নকৰি আমাৰ জনজাতি ৰাইজক কি কৈছে তেওঁলোক এনক্ৰচাৰ বুলি জাহিৰ কৰিছে আজি চৰকাৰে গতিকে তেওঁ এই ভূমিবিলাক ভূমিস্বত্ব পোৱাৰ কাৰণে যিখিনি তেওঁলোকৰ জইণ্ট ছাৰ্ভে কৰিছে জইণ্ট ছাৰ্ভে পৰ্যন্ত হৈ গ'ল ৰেভিনিউ ডিপাৰ্টমেণ্ট ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট ডাব্লিউ পি টি এন বি চি ডিপাৰ্টমেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্ট চবেই জইণ্ট ছাৰ্ভে কৰাৰ পিছত তেওঁলোকে কবুলৰ ফৰ্ম ফিল আপ কৰিছে কিন্তু আজিলৈকে তেওঁলোকে ভূমিস্বত্ব পোৱা নাই যাৰ কাৰণে তেওঁলোকে বিভিন্ন চৰকাৰী সা সুবিধা পোৱাৰ পৰা বঞ্চিত ইভিন তেওঁলোকে লোন পৰ্যন্ত নাপায় আৰু চৰকাৰৰ যিবিলাক বেনিফিচিয়াৰী স্কীম হিতাধিকাৰী স্কীমবিলাকৰ পৰাও তেওঁলোক আজি বঞ্চিত বনাঞ্চলৰ জাতিকাষৰীয়া অঞ্চল আৰু বনাঞ্চলত বসবাস কৰা লোকসকল গতিকে শীঘ্ৰে তেওঁলোকক ভূমি স্বত্ব প্ৰদান কৰিব লাগে আমি বিগত সময়ছোৱাতো বাৰম্বাৰ কৈ আহিছোঁ যে ৰিজাৰ্ভেশ্যন পলিচিৰ প্ৰপাৰ ইমপ্লিমেণ্ট ইয়াতে হোৱা নাই ইয়াৰ প্ৰপাৰলি ইমপ্লিমেণ্ট নোহোৱাৰ কাৰণে বিভিন্ন বিভাগত বাৰ হাজাৰ এশ পঁচপন্নটা বেগলগ আছে তো এই বেক লগখিনি ফিল আপ কৰিব লাগে আৰু ইয়াৰে মেক্সিমাম থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ পষ্ট আমি কওঁ যে ঠিক আছে ট্ৰাইবেলৰ ফাৰ্ষ্ট গ্ৰেড ছেকেণ্ড গ্ৰেড চাকৰি পাবৰ জোখাৰে এলিজিবল কেণ্ডিডেট নাই আমি ধৰি ল'লোঁ কিন্তু পিয়ন চকীদাৰ হ'বৰ কাৰণে কেৰাণী হ'বৰ কাৰণে আমাৰ যোগ্যতা নাই নেকি যদি আছে তেতিয়াহ'লে বাৰ হাজাৰ এশ পঁচপন্নটা পদ আমাক কিয় দিয়া নাই কিয় পূৰণ কৰা নাই এই প্ৰশ্নটো আজি অভিৱৰ্তনে কৰিছে আৰু আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বেই বিশেষ নিয়োগ আঁচনিৰ জৰিয়তে স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ জৰিয়তে এই বেকলগখিনি ফিল আপ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ ডব্লিউ পি টি বি চি ডিপাৰ্টমেণ্টে ৰিজাৰ্ভেশ্যন পলিচি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিখন অফিচ মেমৰেণ্ডাম উলিয়াইছিলে টু থাউজেণ্ড ছিক্সটিনত আগষ্ট মাহত তিনি তাৰিখে এইটো আজিও আশী আখোঁৱাহপূৰ্ণ আৰু সেই আখোঁৱাহ আঁতৰাই পেলাই মডিফাই কৰিবৰ কাৰণে হাউচ কমিটি কমিটি অন ৱেলফেয়াৰ অফ এছ চি এছ টি আছাম লেজিচলেটিভ এচেম্বলিয়ে বাৰম্বাৰ ৰিকমেণ্ডেশ্যন কৰাৰ পিছতো ৰিক'মেণ্ডেশ্যন দিয়াৰ পিছতো এই অফিচ মেম'ৰেণ্ডামখন আজিও সংশোধন নকৰিলে এইটো অত্যন্ত গৰিহণাৰ যোগ্য আৰু ডাব্লিউ পি টি বি চি ডিপাৰ্টমেণ্টে নিজে আইন তৈ মানে তৈয়াৰ কৰিছে এটা নডেল ডিপাৰ্টমেণ্ট তেওঁলোকৰ ডিপাৰ্টমেণ্টে আইন তৈয়াৰ কৰাৰ পিছত অ' এমখন এটা আশোৱাসপূৰ্ণ অ' এম তেওঁলোকে নিৰ্দেশনা জাৰি কৰিছে আৰু কমিটিয়ে কমিটি অন ৱেলফেয়াৰ আছাম লেজিচলেটিভ এচেম্বলিৰ যিটো এছ চি এছ টি কমিটি তেওঁলোকৰ ৰিকমেণ্ডেশ্যনটোও ফ'ল' কৰা নাই যাৰ কাৰণে ছিনিয়ৰ মষ্ট ছেডল কাষ্ট ছেডল ট্ৰাইব এমপ্লয়ীবিলাক আজি প্ৰম'চন পোৱাৰ পৰা বঞ্চিত ত' এই বাধাটো আঁতৰাই পেলাই কনচিকুৱেঞ্চিয়েল চিনিঅৰিটি দিবলৈ আজিৰ অভিৱৰ্তনে চৰকাৰক দাবী জনাইছে আনহাতে অট'নমাছ কাউন্সিল অট'নমাছ কাউন্সিলবিলাক আণ্ডাৰ ষ্টেট এক্ট যিবিলাক আছে অট'নমাছ কাউন্সিলৰ উন্নীতকৰণৰ কাৰণে কনষ্টিটিউচনেল ষ্টেটাছ দিবৰ কাৰণে গভমেণ্টে সময়ে সময়ে কৈছে মন্ত্ৰী গোটো তৈয়াৰ কৰিছে কিন্তু আজিলৈকে গভমেণ্টক গভমেণ্ট অৱ ইণ্ডিয়াক ৰিকমেণ্ডেশ্যন ছাবমিট কৰা নাই গতিকে আগন্তুক বিধানসভা নিৰ্বাচনৰ আগে আগে অসমৰ আটাইকেইটা স্বায়ত্তশাসিত পৰিষদক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে অনুমোদন পঠিয়াবৰ কাৰণে আজিৰ অভিৱৰ্তনে দাবী জনাইছে আৰু একেখিনি সময়ত বহু ছডেল ট্ৰাইব গ্ৰুপ আজিও স্বায়ত্ত শাসন তেওঁলোকে পোৱা নাই তেওঁলোকে দাবী কৰি আহিছে আজি মেজসসকলে পোৱা নাই হাজংসকলে পোৱা নাই গাৰোসকলে পোৱা নাই শৰণীয়া মদাহী কছাৰী বৰ্মন কছাৰীসকলেও স্বায়ত্ত শাসন পাবলৈ সক্ষম হোৱা নাই আনহাতে তিৰাপ সীমান্তৰ চিংফ টাংচা চেমা খামটিক টাই খামিয়াং টাইফাকে মান টাই স্পিকিংসকলে দীৰ্ঘদিন ধৰি তিৰাপ সীমান্তত এটা অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল ডিমাণ্ড কৰি আছে তেওঁলোকক তেওঁলোকো পাবলৈ সক্ষম হোৱা নাই আজিৰ অভিৱৰ্তনে টিৰাপ ট্ৰাইবেল টিৰাব ডিষ্ট্ৰিক্ট ট্ৰাইবেল অট'নমাছ কাউন্সিল গঠন কৰিবৰ কাৰণেও দাবী সাব্যস্ত কৰিছে আৰু ইয়াতে প্ৰেছ ৰিলিজ আপোনালোকক দিছোঁ কিন্তু ৰেজলিউচন এটা আৰু এডপ্ট হৈছে লাইকা দোধিয়াভাষী ৰাইজৰ কাৰণে লাইকা দোিয়াৰ যিখিনি ফ্লাড এফেক্টেড ইজন এফেক্টেড এৰিয়াৰ মানুহ তেওঁলোকক এতিয়াও সংস্থাপন দিয়া নাই গতিকে শীঘ্ৰে তেওঁলোকক সংস্থাপন কৰিব লাগে আৰু আমাৰ যিটো ৰিজাৰ্ভ কটা সেইটো এনহেঞ্চমেণ্টৰ কাৰণে এটা আমি প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ টু থাউজেণ্ড ইলেভেন চেঞ্চাছ মতে ভৈয়াম জনজাতিৰ জনসংখ্যা এতিয়া বাৰ দশমিক পাঁচ শতাংশলৈ বৃদ্ধি পাইছে গতিকে এই ৰিজাৰ্ভ কটাও এনহেঞ্চ কৰিব লাগে এজ পাৰ টু থাউজেণ্ড এলেভেন চেঞ্চাছ দ ৰিজাৰ্ভেশ্যন কটা শ্বুড বি এনহেঞ্চ আপ টু ফিফটিন পাৰ্চেণ্ট এই পোন্ধৰ শতাংশলৈকে ভৈয়াম জনজাতিৰ সংৰক্ষণৰ কটাটো বৃদ্ধি কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ সকলো ক্ষেত্ৰত স্কুল কলেজত এডমিশ্যন চাকৰি বাকৰি নিগম নিকায় বিধানসভা লোকসভা ইভিন পঞ্চায়ত পৰ্যন্ত এই চিট এনহেঞ্চ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ